হেল্ল' এভৰিৱান, আপোনালোকে এছএছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট অনলাইনৰ জৰিয়তে কেনেকৈ কাৰেকশ্যন কৰিব আৰু ঘৰত বহিয়ে কেনেকৈ ৰিচিভ কৰিব আপোনালোকক ডিটেইলছ দেখুৱাই আছোঁ। চব ভিডিঅ'টি সেইলৈকে চাই থাকিব। ইয়াৰ কাৰণে প্ৰথমতে আপোনালোকে গুগলত গৈ টাইপ কৰিব লাগিব কাউঞ্চিলৰ অফিচিয়েল ৱেবছাইট aacc.assam.gov.in টাইপ কৰি এণ্টাৰ কৰিব। নিউজ এটা অপেন হ'ব, আপোনালোকে স্ক্ৰল ডাউন কৰিব। এতিয়া এনেকৈ ই চাৰ্ভিচ পৰ্টেল এটা দেখা পাব, ক্লিক হেয়াৰ অপশ্যনটোত ক্লিক কৰিব। নিউজ এটা অপেন হ'ব, চাওক নিউজ এটা অপেন হৈছে। কাউন্সিলৰ ই চাৰ্ভিচ পৰ্টেল আপোনালোকে স্ক্ৰল ডাউন কৰিব। চাওক স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে কাৰেকশ্যন ডকুমেণ্টছ এপ্লাই এপ্লাই নাও অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। স্ক্ৰল ডাউন কৰিব, যদি ফ্ৰেণ্ডছ আপোনালোকে মোবাইলত এপ্লাই কৰি থাকে আপোনালোকে ডেস্কটপ ছেট কৰি ল'ব। ইয়াৰ পিছত স্ক্ৰল ডাউন কৰিব, চাওক এপ্লাই নাও অপশ্যনটোত ক্লিক কৰিব। নিউ পেজ অপেন হৈছে, তো আপোনালোকে ইয়াতে চাই ল'ব ইয়াতে কাৰেকশ্যন ফি কিমান কিমান আপোনালোকে পে' কৰিব লাগিব। পাৰ ডকুমেণ্টছৰ কাৰণে 200 আপোনালোকে পে' কৰিব লাগিব। চাওক ৰেজিষ্ট্ৰেশ্যন, এডমিট কাৰ্ড, মাৰ্কশ্বিট, বাৰ্থ চাৰ্টিফিকেট। এক্সাম্পল হিচাপে ইয়াত ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো মই ছিলেক্ট কৰি লৈছোঁ। ইয়াতে পে'বল এমাউণ্টটো ইয়াত শ্ব' কৰিছে অট'মেটিকেলি, 200 পে' কৰিব লাগিব। ইয়াৰ পিছত চাওক আপোনালোকে যিটো কাৰেকশ্যন কৰিব, নেম কাৰেক্টেড, যদি আপোনালোকৰ নাম কাৰেকশ্যন কৰিব বিচাৰে, আপোনাৰ ফাদাৰ্ছ মাদাৰ যোনটো কাৰেকশ্যন কৰিব সেই পইণ্টটোত আপোনালোকে ক্লিক কৰি ল'ব। মই এক্সাম্পল হিচাপে কেণ্ডিডেট নেম অপশ্যনটোত ক্লিক কৰি লৈছোঁ। চাওক ইয়াত কেণ্ডিডেট পাৰ্টিকুলাৰ নেম ফিল আপ কৰিব লাগিব। ইয়াৰ পিছত বাকী জেণ্ডাৰ এইবিলাক কাৰেকশ্যন কৰিব নোৱাৰে। ইয়াৰ পিছত চাওক ৰেজিষ্ট্ৰেশ্যন কাৰ্ড কাৰেকশ্যন কৰিবৰ কাৰণে ডকুমেণ্টছ আপলোড কৰিব লাগিব। এছ এছ ৰেজিষ্ট্ৰেশ্যন কাৰেকশ্যনৰ কাৰণে ডকুমেণ্টছ লাগিব, মেট্ৰিকৰ এডমিট কাৰ্ড আৰু হায়াৰ ছেকেণ্ডেৰী ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আপোনালোকে আপলোড কৰিব লাগিব। ইয়াৰ পিছত চাওক দুটা ডেলিভাৰী প্ৰিফাৰেঞ্চ, আপোনালোকে দুটা পইণ্ট ইয়াত দেখা পাব, কাউঞ্চিল কাউণ্টাৰ আৰু বাই পোষ্ট পোষ্টেল এড্ৰেছ। তো আপোনালোকে কাউঞ্চিলৰ পৰা গৈও আপোনালোকে ৰিচিভ কৰিব পাৰে, নতুবা যদি আপোনালোকে ইন মাই পোষ্টেল এড্ৰেছ, যদি পোষ্টেল এড্ৰেছ ছিলেক্ট কৰে আপোনালোকে ঘৰত বহিয়ে আপোনালোকে কাৰেক্টেড চাৰ্টিফিকেট অথবা মাৰ্কশ্বিট বা আপোনালোকৰ অপশ্যন আপোনালোকে ইজিলি ঘৰত বহিয়ে ৰিচিভ কৰিব পাৰে। ক্লিয়াৰেশ্যন পইণ্ট এটা দেখা পাব, আপোনালোকে ডিক্লিয়াৰেশ্যন পইণ্টটোত ক্লিক কৰিব। ডিক্লিয়াৰেশ্যন পইণ্টটোত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰচেছ টু পে'মেণ্ট, আপোনালোকে প্ৰচেছ টু পে'মেণ্ট অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে 200 পে' কৰিব লাগিব। 200 এটা পে' কৰাৰ পিছত আপোনালোকে এটা একনলেজমেণ্ট ৰিচিভ পাব, সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব আৰু আপোনালোকৰ মোবাইলত মেছেজ যাব। ইয়াৰ পিছত এপ্লাই কৰাৰ পিছত আপোনালোকে কেইদিনমান ৱেইট কৰি ল'ব। ৱেইট কৰাৰ পিছত আপোনালোকে আপোনালোক বহিয়ে আপোনালোকৰ কাৰেক্টেড চাৰ্টিফিকেট অথবা মাৰ্কশ্বিট আপোনালোকে ৰিচিভ কৰিব পাৰিব। এয়া আছিল কাউঞ্চিলৰ কাৰেকশ্যন সম্পৰ্কে ডিটেইলছ প্ৰচেছ, আপোনালোকক ডিটেইলছ প্ৰচেছ সম্পৰ্কে দেখুৱালোঁ। আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ আপডেট দি থাকিম। যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।